Welcome back to my video. So, মোৰ যিখিনি ষ্টুডেণ্ট আছে তোমালোকক কৈছোঁ তোমালোকৰ কাৰণে মই আজি DNA ৰেপ্লিকেশ্যনৰ এটি সৰু চমু বিশ্লেষণ দাঙি যাব বিচাৰিছোঁ এই ভিডিঅ'টিৰ যোগেদি so I think it will be helpful for you so get ready for it okay now I am going to begin now you see what is DNA replication before going to the deep of the topic we should know about the definition of that matter okay what is it what kind of things is it so this kind of concept should be in your mind okay so we have to know about it what is DNA replication যিসকল মোৰ ষ্টুডেণ্ট আছে তোমালোকক মই ক্লাছতো কৈছোঁ DNA ৰেপ্লিকেশ্যনটো কি আসলতে কি হয় তোমালোকক মই ফাৰ্ষ্ট ইয়াৰত যিখিনি সেল সাইকেল পঢ়াইছিলোঁ এই সেল সাইকেলৰ কথালৈ আমি আহোঁ আকৌ what is DNA replication first definition to pori pini more cell cycle kotha to kom etia DNA replication is a complex process that take place during cell division whereby DNA makes copies before the cell divides through mitosis or meiosis eta ki koise yat যেটো DNA replication এটো এটা কমপ্লেক্স জটিল প্ৰক্ৰিয়া হয় যত কি হয় যেটো কোষ বিভাজনৰ সময়তহে DNA replicationটো সংঘটিত হয় এই ৰেপ্লিকেশনৰ দ্বাৰা কি কৰে এই ৰেপ্লিকেশনৰ দ্বাৰা যেটো কোহৰ DNA আছে এই কোহৰ ভিতৰত থকা DNA বিলাকে নিজক দ্বিগুণিতকৰণ কৰে মানে নিজৰ সংখ্যাটো দুগুণ কৰি দিয়ে ডুপ্লিকেশন কৰি দিয়ে তাৰ পাছত কি হয় মাইটোসিস বা মিয়োসিস হৈ নতুন আকো সেলৰ প্ৰডিউস কৰে ঠিক আছে সো এটো এটা সোয়া যেটো সেল ডিভিজন ইয়াত কি কৈছে ইন্টাৰফেস তোমালোকৰ তাত দুটা পেজ আছিল এটা ইন্টাৰফেস এটা এম পেজ ইন্টাৰফেসত কেটা পেজ আছিল G1 পেজ S পেজ আৰু S2 G2 পেজ G1 পেজ S পেজ আৰু G2 পেজ গটিকে এই তিনটা পেজ ইন্টাৰফেসত আছিল হয় না নহয় গটিকে আফটাৰ G2 পেজ কি হৈছিল যেটো সেল টু এম পেজলৈ পাস হৈছিল আৰু এম পেজত এক্সুৱেল ডিভিজনটো হয় ঠিক আছে সো আমি চাও এতিয়া DNA replication এটা সেলৰ এটা প্ৰসেস হয় আৰু উইদাউট DNA replication এটা সেল কেতিয়াও মাইটোসিস ষ্টেজলৈ যাব নোৱাৰে বা এম পেজলৈ যাব নোৱাৰে গতিকে এই কাৰণে যেটো এস পেজ থাকে তাক সিনথেসিস পেজ বুলি কোৱা হয় সিনথেসাইজ পেজ এই সিনথেসাইজ পেজত কি হয় এটা সেলে যিকিনি বস্তু লাগে যেনে প্ৰটিনই হোক বা DNA হোক এই গুটেইখিনি সিনথেসিস কৰি লয় গতিকে সিনথেসিস পেজটো বড়ি গুৰুত্বপূৰ্ণ হয় ইম্পৰ্টেন্ট হয় গতিকে এই ইন্টাৰপেজৰ এস পেজত কি কৰে DNA টো সিনথেসাইজ কৰি লয় ঠিক আছে আৰু তাতে কি হয় এই এস পেজতে সিনথেসাইজ হৈ পিনি ৰেপ্লিকেশন কৰে ৰেপ্লিকেশন মানে নিজৰ সংখ্যাটো দ্বিগুণিতকৰণ কৰে আৰু আফটাৰ ডুপ্লিকেশন অফ ইটস জিনোম দা সেল বিকাম adequate to pass into next phase গটিকে after getting adequate stage the cell pass into the M phase and M phase কি হয় cell to finally divide হয় ঠিক আছে DNA replication is semi conservative process where a parental strand is used to synthesize a new complementary data strand using several protein elements which include enzyme and RNA molecules মই তোমালোকৰ ক্লাছত কৈছিলো কি বস্তু কি বুলি আৰু DNA ৰেপ্লিকেশন টু সেমি কনজারভেটিভ মানে তোমালোকে বুজি পাইছা সাগে নতুন বস্তু নতুন বককে সিনথেসিস হলেও বস্তুটো নতুনকে ফর্ম হলেও কি হয় নতুনকে ফর্ম হলেও পুৰণা যেটো এটা স্ট্ৰেন্ড তাৰ লগত থাকি যাব এটা পুৰণা স্ট্ৰেন্ডৰ লগত নতুন এটা স্ট্ৰেন্ড মিলি যাব কইল হ'ব ঠিক আছে জয়েন হৈ যাব গতিকে এই কাৰণে ইয়াক এটা পুৰণা এটা নতুন আখাৰ কাৰণে ইয়াক সেমি কনজারভেটিভ বুলি কোৱা হৈছে সো ইয়াত যেটো প্ৰেন্টেল স্ট্ৰেন্ড কথা কৈছে এই প্ৰেন্টেল স্ট্ৰেন্ডটো তোমাৰ কি হয় ইয়াত যেটো প্ৰেন্টেল স্ট্ৰেন্ডৰ কথা কোৱা হৈছে যেটো এই প্ৰেন্টেল স্ট্ৰেন্ডটো আসলতে যেটো প্ৰেন্টেল স্ট্ৰেন্ডৰ কথা কোৱা হৈছে এই প্ৰেন্টেল স্ট্ৰেন্ডটো আসলতে কি হয় যেটো অৰিজিনাল স্ট্ৰেন্ড আমি জৰ পৰা DNA টো লৈছো DNA টেমপ্লেটটো বা DNA যোনটো DNA ৰ পৰা আকৌ নতুন এটা DNA এলিক্স এটা স্ট্ৰেন্ড এটা সিনথেসাইজ হ'ব এটো কোৱা হয় টেমপ্লেট বা প্ৰেন্টেল স্ট্ৰেন্ড বুলি কোৱা হৈছে
গতিকে এই টেমপ্লেট ষ্ট্ৰেণ্ডৰ পৰাই কি কৰিব পাৰে এটা নতুন আকৌ কমপ্লিমেণ্টাৰী ডাটাৰ ষ্ট্ৰেণ্ড এটা চিন্থেসিস হয় মানে নতুনকৈ এটা নতুন ষ্ট্ৰেণ্ড এটা চিন্থেসিস হৈ পিনি লগ লাগে ঠিক আছে আৰু এই প্ৰক্ৰিয়াত বিভিন্ন ধৰণৰ কি হয় এনজাইম বা প্ৰটিন ইউজ হয় ইয়াত এইকাৰণে কোৱা হৈছে DNA replication is some semi-conservative process where a parental strand is used to synthesize a new complementary data strand using several protein elements which include enzymes and RNA molecules. Okay, I think you have got it. DNA replication is a process that produces identical alleles of DNA from a single strand of the DNA molecule. আসলে ইয়াত wrong হৈছে ইয়াত DNA molecule হ'ব লাগিছিলে ঠিক আছে গতিকে DND হৈ আছে DNA molecule হ'ব লাগে ইয়াত কি হৈছে DNA replication কি হয় এটা যেটো parental template DNA এই template DNA নিজৰ নিচিনা আকৌ এটা strand identical মানে similar এটা নতুন strand এটা ক্ৰিয়েট কৰে সো এইটোৱে হৈছে DNA replication ঠিক আছে now I am going to tell about the mechanism of DNA replication. খুব চমুকে এইটো মই ক'ব বিচাৰিছো DNA replication mechanism to yes চোৱা during the separation of DNA এটা DNA replication হ'বলৈ DNA to separation হ'ব লাগিব ফাৰ্ষ্টত যেটো ডাবল হেলিক্স হয় DNA to গতিকে ডাবল হেলিক্স DNA to আনকয়েল হ'ব লাগিব সেপাৰেশন হ'ব লাগিব নেকে দুটা ষ্ট্ৰেণ্ডত গতিকে যেটো দুটা ষ্ট্ৰেণ্ড হ'ব এটা ষ্ট্ৰেণ্ডত আকৌ নতুন কৈ একোটা ষ্ট্ৰেণ্ড সিনথেসিস হৈ পিনি আকৌ DNA to কমপ্লিট কৰিব ঠিক আছে এটো প্ৰসেসটো চলি থাকে আসলতে during the separation of DNA the two strands uncoil at a specific site known as the origin এটা সোয়া এটা স্পেসিফিক সাইট লাগে যত DNA যেটো ডাবল হেলিক্স DNA তো আছিল অৰিজিনাল যেটো DNA এই DNA তো কি হয় আনকয়েল হ'ব মানে সেপাৰেশন হ'ব এটা এনেকে লাগি থাকে এই লাগি থকা যেটো দুডাল স্ট্ৰেণ্ড এই দুডাল স্ট্ৰেণ্ড এনেকে সেপাৰেশন হৈ গৈ থাকিব সো এইটো এটা স্পেসিফিক সাইডৰ হয় যাক কোৱা হয় অৰিজিন বুলি কোৱা হয় এয়া অৰিজিন বুলি কোৱা হয় ঠিক আছে with the involvement of several enzymes and proteins they prepare the strands for duplication যিবিলাক protein requires এই processত DNA replication processত বা enzyme required হয় এই গুটি requirements কিনি ইউজ কৰি পিনি কি কৰে তেহতে নিজৰ যেটো ডুপ্লিকেট কপি টু প্ৰিপেয়াৰ কৰে At the end of the process, DNA polymerase enzyme starts to organize the assembly of the new DNA strands. Ako yaswa DNA polymerase. Polymerase mane ki? What is polymerase? Polymerase mean duplication. It is multiplication. Polymerase mean multiplication. So DNA polymerase or kam to ki hobo multiplication. So কি কৰিব যেটো নতুনকে DNA সিনথেসিস হ'ব এটা নতুনকে আকৌ অ্যাসেম্বলি DNA নতুনকৈ এটা DNA স্ট্ৰেণ্ডৰ এটা অৰ্গানাইজ কৰিব অ্যাসেম্বলি এটা অৰ্গানাইজ কৰিব সো আকৌ নতুন DNA সিনথেসিস হ'ব সো DNA পলিমাৰেজৰ কামটো হ'ল যে DNA পলিমাৰেজ এনজাইম স্টাৰ্টস টু অৰ্গানাইজ দা অ্যাসেম্বলি অফ নিউ DNA স্ট্ৰেণ্ডস ইয়াত ফাংচনটো দিয়া আছে সো তোমালোকে ইমান ভাবিব লগা ইয়াত কথা নাই একদম সিম্পল DNA ৰেপ্লিকেশনটো সো আই থিংক তোমালোকে কথাবিলাক বুজি পাইছা সো নেক্সট ভিডিঅ'ত মই তোমালোকলৈ লৈ আনিম যেটো এনজাইম ৰিকুৱাৰ্ড হয় এই ৰিকুৱাৰ্ড এনজাইম কিনি তোমালোকৰ ওচৰলৈ লৈ আহিম আৰু যিকিনি এনজাইম বা প্ৰটিন আছে এই প্ৰটিন কিনি কি কাম কৰে এইটো আমি চাম ঠিক আছে সো আজিলৈ তোমালোকৰ যেটো DNA ৰেপ্লিকেশনৰ আবাকটো দিবলৈ ট্ৰাই কৰিলো সো আই থিংক তোমালোকে এবজৰ্ব কৰিব পাৰিবা আৰু সহজে বুজিব পাৰিবা মই ইয়াতে তোমালোকৰ কাৰণে এটা ভিডিঅ সংযোগ কৰিছো যাতে তোমালোকে যেটো ষ্টন প্ৰটিনত যেটো DNA টো কেনেকৈ ৰেপ এৰাউণ্ড হয় আৰু কেনেকৈ যেটো ক্ৰমেটিনটো ফৰ্ম কৰে বা ক্ৰমোজোম ফৰ্ম কৰে আৰু DNA ৰেপ্লিকেশন কেনেকৈ হয় এই গুটেই কুৱেশ্যনৰ এনসাৰ কিনি তোমালোকে এই ভিডিঅ'টোত পাই যাবা এণ্ড আই হোপ ইউ উইল ট্ৰাই টু আণ্ডাৰষ্টেণ্ড ইট ওকে থ্যাংক ইউ In this animation, we'll see the remarkable way our DNA is tightly packed up so that 6 feet of this long molecule fits into the microscopic nucleus of every cell. The process starts when DNA is wrapped around special protein molecules called histones. The combined loop of DNA and protein is called a nucleosome. Next, the nucleosomes are packaged into a thread. The end result is a fiber known as chromatin.
This fiber is then looped and coiled yet again. Leading finally to the familiar shapes known as chromosomes, which can be seen in the nucleus of dividing cells. Chromosomes are not always present. They form around the time cells divide when the two copies of the cell's DNA need to be separated. When DNA replicates, its strands are separated by the enzyme helicase. Single-stranded DNA binding proteins keep the strands from reannealing. One DNA strand encodes the leading strand, which forms from its 5' to its 3' end, using DNA polymerase III. No problem here, but the lagging strand presents problems. It has to form from 5' to 3' too. It forms in pieces called Okazaki fragments. First, an RNA primase lays down an RNA primer. Then, DNA polymerase III lays down new DNA. The process repeats again and again. DNA polymerase I replaces the RNA primers with DNA. Finally, DNA ligase links the Okazaki fragments.